তো হ্যালো গাইস, কি খবর সকলের? আশা করো তোমালোকর ভাল। তো গাইস, মোর অন্য একটা ভিডিওতে তোমালোক সকলকে স্বাগতম জানাইছো। তো গাইস, তোমালোকে জানা যে 2 তারিখৰ পৰা 12 তারিখলৈকে মোর চ্যানেলত ট্রেডিশনাল ফটো প্রতিযোগিতা হয়ে আছিল, যত তোমালোকর প্রাইজ মানি রাখিছিল ফার্স্ট প্রাইজ 3000 টাকা আর সেকেন্ড প্রাইজ 2000 টাকা। তো সেয়া তোমালোকর ফলাফল ঘোষণা অলরেডি হয়ে গেছে, তোমালোকে জানাই কোনে কি পাইছে। তথাপি মই ভাবিছো যে মোৰ ভিডিওর দ্বারা তোমালোক সকলো জানাই দিম। তো এই প্রতিযোগিতাখনত তোমালোকে অসমৰ বিভিন্ন জায়গাৰ তোমালোকে প্রতিযোগিতা কৰিছিল, যেনেকে শিবসাগৰ, লখিমপুৰ, মৰিগাঁও, নলবাৰী, তাৰপৰা তেজপুৰ, তাৰপিছতে আৰু এখন জায়গা আছিলে, পাহৰিছো। তো বিভিন্ন জায়গাৰ তোমালোকে প্রতিযোগিতা কৰিলা। তো তাৰ কাৰণে যিসকলে প্রতিযোগিতা কৰিছিলা সকলোকে মই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছো। তো প্রতিযোগিতা হৈ থকাৰ অৱস্থাত তোমালোকে বহুত ধুনীয়া সহায় সহযোগিতা মোলৈ মোৰ চেনেলটোলৈ আগবঢ়ালা। মোৰ চেনেলটোৰ লিংক পঠিয়াই তোমালোকে শ্বেয়াৰ কৰি ছাবস্ক্ৰাইবো কৰাই দিছা তোমালোকে, তাৰবাবে অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। তো গাইজ, চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি কণ্টিনিউ থাকিবা, তোমালোক লগত থাকিবা, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আৰু কম্পিটিশ্যন আহি থাকিব আগলৈ, নে কি কোৱা? তো পাতি থাকিম এনেকুৱা ধৰণৰ প্ৰতিযোগিতাবোৰ। তো গাইজ, মই তোমালোকক কথা দিছিলোঁ যে ফটো প্ৰতিযোগিতা আদায় হোৱাৰ পিছতে বিহু প্ৰতিযোগিতা পাতিম। তো একচুৱেলি গাইজ, বিহু প্ৰতিযোগিতা পাতিবলৈ মোৰ এতিয়া অলপ অসুবিধা হৈ আছে। অসুবিধা মানে কি, তোমালোকে যেনেকৈ ফটোখনত ভোট কৰিছিলা ঠিক তেনেকৈ মই ফটোখনত ভোট দিয়া ছিষ্টেমটো কৰিব পৰা নাই, ভিডিঅ'ত কৰিব নোৱাৰিম। তো সেইকাৰণে মই সেইটো এতিয়া অলপ অফ কৰি ৰাখিছোঁ। তো মই তেনেকুৱা ধৰণৰ থাৰ্ড পাৰ্টি এপ বিচাৰি ফুৰিছোঁ, য'ত তোমালোকে ভিডিঅ'টো আপলোড কৰাৰ পিছত তাত তোমালোকে যেনেকৈ ফটোখনত ভোট কৰিছিলা তেনেকৈ ভোটিং ছিষ্টেমটো যাতে কৰিব পাৰোঁ। তেনেকুৱা এপছ, থাৰ্ড পাৰ্টি এপছ বিচাৰি ফুৰিছোঁ, কিন্তু পোৱা নাই। যেতিয়াই পাম তেতিয়াই মই সেই ভিডিঅ'ৰ যিখন বিহু প্ৰতিযোগিতা পাতিম বুলি কৈছিলোঁ সেইখন পাতিবলৈ চেষ্টা কৰিম। তো গাইজ, এতিয়া আহোঁ মোৰ চেনেলটোৰ প্ৰতিযোগিতাখনৰ প্ৰথম পুৰস্কাৰ কোনে লাভ কৰিলে আৰু ছেকেণ্ড পুৰস্কাৰ কোনে লাভ কৰিলে। তো প্ৰথম পুৰস্কাৰ লাভ কৰিলে গহপুৰৰ শান আৰু সূত্ৰধৰ, আৰু দ্বিতীয় পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হ'ল গহপুৰৰে সুমন্ত তামুলি। তো তেখেত দুইজনলৈ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। আগলৈও এনেকুৱা ধৰণৰ ভিডিঅ' কম্পিটিশ্যন, ফটো কম্পিটিশ্যন, কুইজ কম্পিটিশ্যন, এনেকুৱা ধৰণৰ কিছুমান মই এইটো চেনেলৰ দ্বাৰা তোমালোকলৈ আগবঢ়াম, তোমালোকে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিবা। তো মই শান আৰু সুমন্তক কণ্টেক্ট কৰি পেলাই প্ৰাইজ মানি দিয়াৰ পিছত কণ্টেক্ট কৰিছিলোঁ যে তোমালোকে কিবা ক'ব বিচাৰা নেকি ইয়াৰ বিষয়ে। তো তেওঁলোকেও অকণমান কিবা কৈছে, তোমালোকক ধন্যবাদ জ্ঞাপন কৰিছে সকলোকে, যিসকলে তেওঁলোকক ভোট দি জয়যুক্ত কৰালা সেইসকল সকলোকে তেওঁলোকৰ অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছে। হাঁ, তেওঁলোকে কি কৈছে অকণমান চাই লওঁ। নমস্কাৰ, মোৰ নাম শ্ৰী শান সুতদৰ হয়। এক্স ৱাই জেড এগেইন আছামিজ বয় ইউটিউব চেনেলত 2 এপ্ৰিলৰ পৰা 12 এপ্ৰিললৈকে যোনটো প্ৰতিযোগিতা হৈছিলে তাত মই আপোনালোকৰ ভোটৰ সহায়ত প্ৰথম স্থান লাভ কৰিছোঁ আৰু আপোনালোকক বহুত ধন্যবাদ জনাইছোঁ যে আপোনালোকে মোক আপোনাৰ নিজৰ ভোটটো দি পেলাই প্ৰথম স্থান লাভ কৰালে। তো গাইজ, আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। তো লগ পাম অন্য এটা ভিডিঅ'ত, তেতিয়ালৈকে ভালে থাকিবা, কৌশলে থাকিবা, নে কি কোৱা? তো আগন্তক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ তোমাৰ লগতে তোমাৰ পৰিয়ালবৰ্গৰ সকলোলৈকে। তো তেতিয়ালৈকে লৈছোঁ বিদায়, বাই বাই, ভালে থাকিবা, কৌশলে থাকিবা, জয় আহোম।